আজি আমি আৰম্ভ কৰিম এক্সাৰসাইজ 5.3 5.3 কুৱেশ্যন 1 টো কৈছে যে তলৰ সমান্তৰ প্ৰগতিসমূহৰ যোগফল নিৰ্ণয় কৰা আমি যোগফলটো নিৰ্ণয় কৰিব লাগিব আৰু দিয়া আছে 2,7,12 দ আমি কেইটা পদলৈ যোগফল উলিয়াব লাগে 10টা পদলৈ আমি যোগফল উলিয়াব লাগে ইয়াত কি হ'ব আমাৰ ইয়াত a is equal to 2 d is equal to দ্বিতীয় পদ মাইনাস প্রথম পদ 7 minus 2 is equal to 5 আমাৰ দিয়া আছে 10টা পদলৈ যোগফল উলিয়াব লাগে গতিকে n ৰ মানটো আমাৰ কিমান হ'ব 10 এতেকে আমি এটো মনত ৰাখিব লাগিব sn ও লিখিব পাৰি বা s বুলিও লিখিব পাৰি sn is equal to n by 2 get twice a plus n minus 1 d আমি এটো মনত ৰাখিব লাগিব গণিত কৰিব কাৰণে গতিকে sn s10 n ৰ মানটো 10 মৰিলো আমাৰ n ৰ মানটো 10 10 by 2 2 into a মানটো আছে আমাৰ 2 plus n ৰ মানটো আমাৰ 10 10 minus 1 d মানটো কিমান 5 yes 10 is equal to আমাৰ এটো ডিভাইড কৰিলে কিমান হ'ব 5 2 into 2 4 plus 10 minus 1 9 into 5 s10 is equal to 5 4 plus 9 into 5 45 s10 is equal to আমি কেন পালো 5 into 4 plus 45 49 49 হৈ গেল হলে আমাৰ কিমান s10 is equal to 245 minus 37 minus 33 minus 29 অর্থাৎ 12টা পদলৈ আমি যোগফল উলিয়াব লাগে আমি আগতে লিখাই কৰিম ইয়াত a is equal আমাৰ হ'ব minus 37 d is equal to minus 33 minus minus 37 the minus 33 minus a minus a plus 37 can follow 4 n is equal to 12টা পদলৈ দি আছে n is equal to 12 তেকে আমাৰ s উলিয়াবলৈ কৈছে n by 2 twice a plus n minus 1 d 12 by 2 2 a মানটো আছে আমাৰ minus 37 n ৰ মানটো আছে আমাৰ 12 12 minus 1 d মানটো আছে আমাৰ 4 12 by 2 মানে 6 minus 74 plus 12 minus 1 11 11 into 4 44 6 into minus 74 plus 44 minus কৰিলে হ'ব আমাৰ 0 30 minus 30 গতিকে আমাৰ কিমান হ'ব মাল্টিপ্লাই কৰিলে 1.6 1.7 2.8 এশটা পদলৈ উলিয়াব লাগে ইয়াত a is equal to 0.6 d is equal to 1.7 minus 0.6 minus কৰিলে 1.1 n is equal to আমাৰ 100 এতেকে s is equal to n by 2 twice a plus n minus 1 d n ৰ মানটো আছে আমাৰ 100 by 2 a মানটো আছে 0.6 plus n ৰ মানটো আছে 100 minus d মানটো আছে 1.1 ডিভাইড কৰিলে আমাৰ কিমান হ'ব 50 2 into 0.6 1.2 100 minus 1 99 into 1.1 50
1.299 into 108.9 50 into plus কৰিলে আমাৰ কিমান হ'ব 9 into 2 1 1 গতিকে আমি 110.5 গতিকে আমি মাল্টিপ্লাই কৰিলে আমি কিমান পাম 5505.0 ultimately আমি আনসাৰটো পাম 5505 1 by 15, 1 by 12, 1 by 10 আচ্ছা আমি কিমানটা পদুলি উলিয়াব লাগে 11টা পদুলি আমি উলিয়াব লাগে ইয়াত a is equal to 1 by 15 d is equal to 1 by 12 d is equal to 1 by 12 minus 1 by 15 আমি এই দুটা লসাগু ল'ব লাগিব 12 আৰু 15 ৰ লসাগু ল'ব লাগিব 12 আৰু 15 লসাগু যেতিয়া আমি লওঁ 7 12 3 5 15 3 into 4 12 12 into 5 কিমান পালো আমি 60 60 to 12 বলে আমাৰ কিমান থাকিলে আমাৰ 5 5 15 এ গ'ল 4 গতিকে কিমান পালো আমি 1 by 60 আৰু n is equal to আমাৰ কিমান আছে 11টা লাগি উলিয়াব লাগে গতিকে আমি ইয়াতে s is equal to n by 2 twice a plus n minus 1 d by 2 into 1 by 15 plus n মানটো আমাৰ 11 minus 1 d মানটো আছে 1 by 60 1 by 2 n by 2 আছে গতিকে আমাৰ কিমান পাম 2 by 15 plus 10 into 1 by 60 আমাৰ 0 0 cancelling গুচি গ'ল ultimately কিমান পাম আমি 11 by 2 2 by 15 plus 1 by 6 এই দুটা আমি আকৌ লসাগু ল'ম এতিয়া প্লাস কিমান পাম s is equal to 11 by 2 15 আৰু 6 ৰ আমি আকৌ LCM ল'লে কিমান পাম 15 আৰু 6 3 5 3 2 কিমান হ'ব 3 into 5 15 15 into 2 কিমান 30 গতিকে আমি 30 টো আমি পালো লসাগু 15 এটো দুবাৰ গ'ল 2 into 2 4 plus 6 and 5 5 into 1 5 s is equal to 11 by 2 into 9 by 30 আমি এটা ক্যান্সেলিং কৰিলে কিমান হ'ব আমাৰ 3 1 3 3 10 গতিকে আমাৰ 33 by 2 into 10 20 s is equal to আমি পালো 33 by 20 নম্বৰ 2 টো কৈছে যে তলৰ যোগফল বিলাক নিৰ্ণয় কৰবা তলৰ দিয়া আছে আমাৰ যোগফল উলিয়াব লাগে 7 plus 10 সমষ্টি ভাগৰ 1 plus 14 plus 84 লাগি আছে আমাৰ
শেষতম অন্তিম পদটো দিয়া আছে আমাৰ কিমান 84 তাহলে ইয়াত কি হ'ব আমাৰ ইয়াত a is equal to আমি কিমান পাম 7 d is equal to minus 7 এটো যদি আমি কৰো কিমান হ'ব 10 into 2 20 20 plus 1 21 by 2 minus 7 আমি এই দুটো লসাগু লওঁ কিমান হ'ব 21 minus তাই ঠাইলে মাল্টিপ্লাই কৰিলে 15 7 by 2 d মানটো পালো লাষ্টৰ আমাৰ যেটো আছে d মানটো এটো কয় আমাৰ অন্তিম পদ আমি এটো l লিখিব পাৰো বা n লিখিব পাৰো l অন্তিম পদ বা n কিমান দি আছে আমাৰ 84 তাহলে এটাকে l is equal to a plus n minus 1 d l এর মানটো আমাৰ দিয়া আছে 84 a মানটো দিয়া আছে আমাৰ 7 plus n এর মানটো আমি উলিয়াব লাগে d মানটো আছে আমাৰ 7 by 2 84 plus minus equal n minus 1 to 7 by 2 84 minus 7 77 n minus 1 into 7 by 2 n minus 1 is equal to 77 এটো এফালে আছে অল্টাৰ হৈ যাব 2 by 7 cancelling গল আমাৰ 11 গতি আমি কেন পালো এটো 22 n is equal কিমান হ'ব আমাৰ 22 minus this plus 23 n এর মানটো আমি কেন পালো 23 এটা যোগফল উলিয়াব লাগে যোগফল উলিয়াবি আমি আগৰ মনত লগাই দিম তাত কি আছে আমি তাত এটা আমি আগৰ যেটো এসএন ফৰ্মুলা আমি টাপা উলিয়াব পাৰো বা এটা আমি শর্টকাট ফৰ্মুলা আছে যে এসএন is equal to আমাৰ কিমান হ'ব n by 2 n by 2 a plus l ওরে n এর মানটো পাবো আমি 23 এটো মনে রাখিব লাগিব এটো মনে রাখিব লাগিব আমি এটুত নমহাই পিনে আমি এটুটো পাব পাৰো s is equal to n by 2 twice a plus n minus 1 d আমি এটুটো কৰিব পাৰো আনসাৰটো একেই ওলাব গতিকে এটুতকৈ এটু আমাৰ টাইমটো কম লাগিব গতিকে a মানটো আছে আমাৰ 7 l এর মানটো আছে আমাৰ 84 এটু পালো 23 by 2 into 84 plus 791 এটা আমাৰ ক্যান্সেলিং না যায় আমি কনফার্ম দিতে হলে 20 মাল্টিপ্লাই কৰিলে 2093 divided by কি কৈছে ইয়াত a is equal to 34 d is equal to 32 minus 34 minus 2 l is equal to हमारा 10 ठीक है l is equal to a plus n minus 1 d 10 दिया আছে a মান তো আছে আমার 34 plus n minus 1 d মান তো আছে minus 2 ব্ৰেকেট ব্যৱহাৰ কৰিব লাগিব 10 plus minus 34 minus n minus 1 2 মানে মাইনাস কৰিলে আমাৰ 24 আৰু এফালে মাইনাস n minus 1 2 মাইনাস এ মাইনাস আমাৰ ক্যান্সেলিং যাব গতিকে আমি কেন পাম n minus 1 is equal to 24 by 2 12 12 পাই যোৱাৰ লগে লগে আমাৰ কিমান লিখিম n is equal to 12 minus এফালে গলে প্লাস is equal to কেন পালো n is equal to
13 n is equal to 13 পাই যোৱাৰ লগে লগে আমাৰ কি উলিয়াব লাগিব s যোগফল উলিয়াব s উলিয়াবলৈ গ'লে আমাৰ n by 2 a plus l n ৰ মানটো আছে আমাৰ 13 by 2 l ৰ মানটো আছে আমাৰ 30 m মানটো 34 l ৰ মানটো আছে আমাৰ 10 গতিকে 13 by 2 34 plus 10 44 এটো ক্যান্সেলিং গ'ল আমাৰ কিমান পালো 22 পোৱাৰ লগে লগে আমাৰ মাল্টিপ্লাই কৰিলে আমি কিমান পাম 286 -5 plus -8 plus -10 dot minus 230 লৈকে আমি কি কৰিব লাগিব যোগ কৰিব লাগিব ইয়াত a is equal to -5 d is equal to -8 minus -5 -8 minus plus 5 minus 3 l is equal to অন্তিম পদটো দিয়া আছে আমাৰ 230 এতেকে l is equal to a plus n minus 1 d l ৰ মানটো আছে আমাৰ 230 a মানটো আছে -5 plus n minus 1 d মানটো আছে আমাৰ কিমান -3 minus 230 minus এইটো আমি এবাৰ লৈ যাম -5 plus 5 এফালে minus n minus 1 3 মাইনাস কৰিলে আমাৰ কিমান হ'ব -2 to 5 minus n minus 1 3 তাহলে n minus 1 is equal to কিমান পাম -2 to 5 divided by -3 cancelling গ'ল 2 to 5 আমি ডিভাইড কৰিলে কিমান হ'ব আমাৰ 75 গতিকে n is equal to 75 minus this plus 75 plus 1 76 n is equal to m কিমান পালো 76 ইয়াৰ পিছত আমি উলিয়াম s ৰ মানটো s is equal to যোগফল উলিয়াম n by 2 a plus l n ৰ মানটো আছিল আমাৰ 76 by 2 l ৰ মানটো আছিল আমাৰ a মানটো -5 l ৰ মানটো আছিল আমাৰ -0 গতিকে -230 এটাটো আমাৰ ডিভাইড যাব সো দুই আটো মূল্য মাইনাস কেন পালো আমি 38 into এর কেন পাম -235 আর মাল্টিপ্লাই করলে আমি পাম কিমান 38 into 235 8930 8930